নমস্কাৰ বন্ধু অকল, আইতা আইতাক দেখি আপোনালোকে গম পাইছে যে মই ডিব্ৰুগড়ত আছো। দিৱালী বুলি ঘৰলৈ আহিলো আৰু ৰাতিপুৱা আহি অলপমান লাইট চাইট লগালো, কিবা কিবি কাম কৰিলো। বাকী এতিয়া আমি এফালে ফুৰিব যাবলৈ লৈছো, বহুত ধুনীয়া জেগা, মানে পুৰণা জেগা, কিন্তু যেতিয়া পৰা বগীবিল ব্ৰিজ হৈছে তেতিয়াৰ পৰাহে মানুহে সেই জেগাটোলৈ মানে বেছিকে চাবলৈ যোৱা হৈছে। আজি আমিও যাওঁ বুলি ভাবিছো, বলক আপোনালোককো লগতে দেখুৱাই যাম। তেনেহলে চাই থাকিব ভিডিঅ'টো। আকৌ দেখুৱাই দিওঁ অকণমান ফুল, আগবাৰ দেখাওঁতে সৰু সৰু হৈ আছিলে, এবাৰ অলপ ডাঙৰ হ'ল, এজোপাও ডাঙৰ হ'ল, আৰু জলকীয়া জোপাত আগবাৰ জলকীয়া নাছিলে, এইবাৰ কিন্তু বহুত লাগিছে ভিজলকীয়া। এয়া চবতে একদম পুৰা ধুনীয়াকে লাগি আছে, ঢেৰ লাগিছে। এজোপাটো আছে পালোহি কুলাজান, আৰু দাদাহঁতি নামি গৈছে গাহৰি আনিবলৈ। বাকী মই আৰু বৌ বহি আছো, নগ'লো, বৌয়ে পুৰা চিপছ খাই আছে। আৰু বহুত ৰ'দ আজি বাহিৰত, ধুনীয়া বতৰ। বাকী আৰু বেছি টাইম নালাগে, অলপ টাইম লাগিব, তাৰপিছত গৈ পামগে আৰু। পালোহি আৰু জেগা আমি ভালকৈ চিনি নাপাওঁ, বিচাৰি বিচাৰি ওলালোঁ। বাকী ভিউ চাওক, বহুত ধুনীয়া হয়, কিন্তু বহুত বেছি ৰ'দ। এতিয়া 11টা বাজিলে, বাকী কোনফালে খাই আমি নাজানো, দাদাহঁতি বিচাৰি গৈছে। সেই তলফালে পানী আছে যে, সেইফালেদি চাগে গাড়ীখন পাৰ কৰি লৈ যাব লাগিব নেকি। পালো ধেমাজি ডিমু, খুব ধুনীয়া জেগা, আপোনালোকে আহিব।
বাকি কাউন্টার ইয়াতে এন্ট্রি করব লাগিব 50 rupees লব বেশি নহয় ইয়াতে যদি কিবা প্রবলেম হয় বা কোন আহিছে কন্টেক্ট নাম্বার আমি ডিটেলস গোটেখিনি নামে হতে দিব লাগিব আর যদি ইনকেস কিবা প্রবলেম হয় এওলোকে হেল্প করব লগতে ইয়াত জায়গাডোখর সাফা করে রখা গাড়ি পার্কিং গোটেখিনিয়ে 50 টাকা ভিতরতে হয়ে যায় আর মানে সবতকে ভাল কি ইয়াতে যদি কিবা প্রবলেম হয় এওলোকে গিয়ে বিচার কুচার করব বা হেল্প করব কন্টেক্ট নাম্বারও লো রাখব সেই কারণে বাকি এখন আছে ইয়াতে হ্যাঙ্গিং ব্রিজ খুব ধুনিয়া আমি অল্প পছর উঠিম বলে ভাবিছো উঠিব পারি না নাজানো বারো বাকি ধুনিয়া জায়গা একদম আহি পাইছো বাকি রাস্তা বহুত ডেঞ্জাৰ এইটো কাৰণে আমি সব নামি দিলো বেটটো কমি গলে চাগে গাড়ীখন পাৰ হ'ব নহ'লে লাগি ধৰিব পাৰে কিন্তু ধুনীয়া এতিয়া পানী কম কিন্তু বহুত বেছি ধুনীয়া জেগাডোখৰ দেখিবলৈ পানী বৈ গৈ আছে পানী গুচকিব লাগিব নেকি আমি এটুপাৰে খাম বুলি ভাবিছিলোঁ কিন্তু কমিটিত যোনজন মানুহ আছে তেখেতে আহি ক'লে যে সদায়তো মানে তোমালোকে ছাতি লগাই ঘৰতো খাব পাৰা কিন্তু ইয়াতে ক'লে পাহাৰৰ ছাঁটোত গৈ খোৱা বুলি সেইকাৰণে আমি নদীখন পাৰ হৈ ইটো ছাইডে খাম নাৰাঘপকে টেনচন নলবা অ খৰি আছে দেখোন আকৌ আহিবই লাগিব এনেও একেবাৰে নহব সব এতিয়া আমি নদীখন পাৰ কৰি ইপাৰলৈ যাম আৰু ইপাৰে খাম খানা ইপাৰে হব দেখছে গলে পুরা স্পিড ডাইরেক্ট গুছি গেছে আন্দাজ নাই দমাম মই লৰচক হব নোৱাৰো এনেকে ফ্ৰণ্ট কেমেৰা ভিডিঅ' হৈ আছে ডাঙৰ হিলবোৰত ভৰি নিদিবি বহুত পিছল সৰু সৰুবোৰত ভিডিঅ' কৰিব লাগে ৰৈ আছে বেডশ্বিটো আছে ইয়াৰ মাজত টাইম বোলা নালাগে ধৰিলে পৰিমে মই অ মানুহে কৈছে মানে চফা পানী বুলি পাৰ হৈ গ'লো বহুত ৰ'দ শিলবোৰ পুৰা ফুটে ভৰিত পুৰা ধুনীয়া ফ্ৰেছ পানী একদম আহি আছে লেজিকি ভিডিঅ'লৈ মনত পৰি গৈছে এইটো দেখি
অঁ ফুটা কৰি দিয়া, ওলাই যাব তেতিয়া। এনেকে টানি দিয়া নাই তোক, চিগুটি দিয়া ওলাই যাব। বৰ্তন নাই, গামলা চামলা একো নাই, এনেকে ধুব লগা হৈছে ঠোঙাত, ঠাণ্ডা না মানুহ পুৰা। সেইফালে একদম কিবা গুহা টাইপ এটা জেগা আছে, সেইফালে ভিতৰত একদম সোমাই যাব পাৰি আৰু সেইফালৰ পৰা পানী আহি আছে, পাইপ কেইডাল তাহাঁতে লগাই দিছে ধুনীয়াকে। কল পচলা আনিছে পাৰি পাহাৰৰ ওপৰৰ পৰা। বহুত ধুনীয়া জেগা আৰু অলপমান ভিতৰলৈ সোমাই যাবলৈ ট্ৰাই কৰিছোঁ, কিন্তু ভয় লাগে, সাপ চাপো থাকিব পাৰে। মানে আপোনালোকে চাউণ্ডটো শুনক কিমান মজা। আৰু এতিয়া মিঠাতেল নাই, মিঠাতেল থকা হ'লে ভাল হ'লহেঁতেন। বাকী ষ্টিকডাল ক'ত গ'ল? আদা নহৰুখিনি ভৰাই দে আকৌ, মাজত ভৰাই ভৰাই দে, হেঁচি হেঁচি আদা নহৰু বেছি ডাঙৰ হৈ থাকিলে, যি একদম নেচাৰেল পতা। সেইটো বাঁহ জ্বলি যাব কিন্তু। ভাল লাগিছে কিন্তু খোজকাঢ়িবলৈ বহুত বিষায়, হিউ যোৱা ফুটিছে। এতিয়া খাবলৈ লৈছো, ঘৰৰ পৰা বনাই লৈ আহিছিলে বাটাৰ চিকেন আৰু ৰুটি, শুকান ৰুটি, এতিয়া চবে খাই লওঁ।
ধুনিয়াকে আমি জায়গা সফা করে আইছো, যেখানে জ্বলাব পৰা বস্তু একদম জ্বলাই দিলো। আর কৈছে যে যদি কিবা জ্বলাব নোৱাৰা বস্তু থাকে তেতিয়াহলে আমি যত খাইছিলো তাতে ধুনিয়াকে গোটাই থৈ আহিবলে। গোটেইখিনি এটা কমিটি আছে, তেওঁলোকে ভালদরে একদম চাফ চিকুণ করে দিয়ে, কিন্তু যত তত মানে কবাত পাত কবাত কিবা এনেকে পেলাই থৈ আহিব নালাগে। বাকি এতিয়া আকৌ এই পানী নদীখন পাৰ হ'ম। বহুত ঠান্ডা পানী, বহুত বেছি ঠান্ডা, আৰু সবতকৈ ডেঞ্জাৰ হেৰিবোৰে বহুত ফুটে। এতিয়া আমি চুৰ কৰি আছো, চুৰ নহয় পুৰা শিল ভৰাইছে ঘৰত ফুলৰ টাবত দিবলৈ, এনেকুৱা গুড়ি শিলগুটি তলত দিলে ভাল। পুৰা একদম ডাঙৰ ঠোঙা লৈ লৈছো যিমান পাৰিছো পুৰা ভৰাই। খাই বৈ ঘূৰি ঘৰ পালোহি। ঘৰত আহি অলপমান কামো কৰিলোঁ বাৰু। বাকী প্ৰথম দিনাখনো আমি দিৱালী কেনেদৰে উদযাপন কৰিছোঁ আপোনালোকক অকণমান দেখুৱাই দিলোঁ। বাকী কাইলৈ ভালদৰে ভিডিঅ' বনাম, সেইটো ভিডিঅ' আপোনালোকক দিম। প্ৰথমে এইটো চাই লওক। বাকী গোটেই ভিডিঅ'টোত যিবোৰ ধুনীয়া ধুনীয়া ভিডিঅ' ক্লিপ আছিলে ভালদৰে কৰা, সেই গোটেইবোৰ মোৰ দাদাই কৰিছিলে। সি বহুত ধুনীয়া ভিডিঅ' কৰে, গতিকে তাৰ লগত থাকিলে মোৰ এইখিনি লাভ হৈ যায়। আৰু বাকী ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। ভিডিওটো যদি এতিয়াও লাইক কৰা নাই প্লিজ লাইক কৰিব, কমেণ্টত জনাব কেনেকুৱা পালে চাই। বাকী চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব, আৰু প্লিজ মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। ভিডিঅ'টো আপোনালোকে ইমান বেছি মৰম দিয়াৰ বাবে পুনৰবাৰ আপোনালোকলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাকী পুনৰ লগ পাম মোৰ নতুন এটি ভিডিঅ'লৈ। বাই বাই।